হেল্ল' গাইজ, কি খবৰ? ভাল চাগে আপোনালোকৰ সকলোৰে। আৰু মই ৰাণী পলং মনো আজি আকৌ পুনৰ অন্য এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ পুনৰবাৰ। আৰু আজি মই মা ঘৰত আছোঁহি। আজি মানে কি কালি আহিলোঁ, কালি গধূলি 6:30 বাজিলে, বিশেষ কাৰণত আহিবলগীয়া হ'ল। আৰু কিছুদিন ঘৰতে থাকিম বুলি ভাবিছোঁ আৰু আপোনালোকক আমাৰ এই মা ঘৰত থকা ঘৰটোত দেখুৱাম, আপোনালোকক কিছু কথা ক'ম, আপোনালোকে চাই থাকিব মোৰ ভিডিঅ'টোত। আৰু আমাৰ মায়ে বিশেষকৈ ঘৰত অকলে থাকে আৰু মই আছিলোঁ আজি, মই এতিয়া নাই, এনেও বিয়া হৈ গ'লোঁ, গতিকে এতিয়া মা অকলে থাকে, মা আৰু দেউতা, মায়েনো কি কৰি থাকিব কি। গতিকে মায়ে কিছুমান বস্তু বনাই সাজি উলিয়াইছে, আপোনালোকক সেয়াই মই কিছু দেখুৱাব বিচাৰিছোঁ কি বস্তু সাজি উলিয়ালে মায়ে। আৰু কিছু সদায় এটা এটাকৈ বনাই থাকে তেনেধৰণৰ বস্তু, আৰু মোৰ ঘৰত তেনেকৈ বহুত লৈ যোৱা হ'ল, মই আৰু ল'ৰাটো লৈ যোৱা হ'ল। আৰু আপোনালোকক দেখুৱাম মই কি বস্তু মায়ে বনাইছে আৰু বনালে সাজি কিছু অদ্ভুত অদ্ভুত ধৰণৰ হাঁহি উঠিব দেখিলে হয়তো আপোনালোকৰ। আৰু এনে কিছু সৰু সৰু বস্তু বনাইছে সাজি আপোনালোকক দেখুৱাই আছোঁ। এতিয়া যাওঁ ব'লক। চাংঘৰ আমাৰ ভগাচিগা ঘৰ, আৰু মিচিং মানুহসকলৰতো গম পায় আপোনালোকে, চাংঘৰটো থাকেই অলপ হ'লেও। আৰু আমাৰ তেনেকৈ মাটিয়ে ঘৰ, অকল ৰান্ধনি ঘৰটোহে চাংঘৰ, আৰু অকণমান শোৱা কোঠাও আছে ৰান্ধনি ঘৰৰ ওচৰতে কাষতে। আৰু ইয়াতে হৈছে শুৱে, আমাৰ মায়ে শুৱে, আৰু তলত নুশুৱে, তলত মোৰ ৰুম আছে। আৰু মোৰ ৰুমটো মানে একদম পৰিপাটি কৰি থৈ দিয়ে আৰু কোনো নুশুৱে, বিছনাখন আঁঠুৱাখন ধুনীয়াকৈ একদম জাপি কৰি কাপোৰ কানি জাপি থৈ দিয়ে আৰু তাত কোনো নুশুৱে। মায়ে শুব পাৰে কিন্তু কিয় নুশুৱে ক'ব নোৱাৰোঁ। মোৰ ৰুম বুলিয়ে মানে ধুনীয়াকৈ সযতনে একদম ৰুমটো চফা কৰি ৰাখি থয় খালী কৰি। আৰু চাংঘৰতে মায়ে আজিলৈকে দিন কটাই আছে, চাংঘৰতে শুৱে। আৰু মই কৈ থাকোঁ যে মই এতিয়া নাই ন, ধুনীয়াকৈ বিছনাত শুব পাৰে তলত, আৰু গতিকে মায়ে নুশুৱে মানে মোৰ বিছনা বুলি ভালকৈ থৈ দিয়ে আৰু। আৰু এতিয়া আপোনালোকক দেখাই আছোঁ মায়ে কেনেধৰণৰ বস্তু বনালে, এইফালে ওপৰত দেখুৱাই দিছোঁ আপোনালোকক, এইফালে চাওক ওপৰত পূৰা লাইন লগাই থৈছে, সৰু ডাঙৰ চব বিধৰ খালৈ চিষ্টেমৰ, ইয়াত কিবা কিবি ধৰণৰ বস্তু ভৰাব পৰা যায়। আৰু ইমান সৰু খালৈ বনাই থৈছে, আৰু এয়াও যি সৰু সৰু, আৰু দেখুৱাই দিছোঁ, এয়া চাওকচোন কি অদ্ভুত ধৰণৰ বনালে, খালৈ নে এয়া, খালৈ লগতে আৰু এইটো কি বস্তু বনালে, বনাওঁতে মানে খালৈ বনাওঁতে এনেধৰণৰ বস্তু হৈ গ'ল মায়ে মানে কৈছে, কিবা এটা অদ্ভুত হ'ল মানে, হাঁহি উঠে দেখিলে হয়তো, আৰু ভালো লাগিছে। কি যে বনাইছে, আৰু ল'ৰাটোলৈ বনাই থাকোঁ বুলি কয় সদায়, মানে নাতিটোক বহুত বহুত ভাল পায় আমাৰ মায়ে, আৰু নাতিটোলৈকে সদায় বনাই থাকে বোলে, আৰু তেনেকৈ নিবিকেও কিছু বহুত ভাল ভাল খালৈ বনালে। আৰু মানুহে তেনেকৈ এনেই লৈ যায় কিন্তু পইচা নলয় মায়ে, আৰু বহুত তেনেধৰণৰ বস্তু বনা হ'ল, মানে বনাই থয় মানুহে দেখে আৰু ভাল লাগি লৈ লৈ যায়। আৰু কিছুৱে হয় মাক মৰমতে 2 টকা দি থৈ যায় আৰু, আৰু তেনেধৰণৰ বস্তুবোৰ নাইকিয়া হৈ গ'ল। আৰু ময়ো ঘৰত নাথাকোঁ যে, গতিকে কেইটামান বস্তু আছে এতিয়া ঘৰত, সেয়াকে আপোনালোকক দেখুৱাইছোঁ। এয়া সঁচাকৈ ভাল লাগিছে কিবা এটা, আৰু আপোনালোকক দেখুৱাইছোঁ কি বনালে, খালৈয়ে আৰু, খালৈৰো মানে বিভিন্ন ধৰণৰ ৰূপ, এয়া হৈছে খালৈ, এইফালে ওপৰ উঠাই থৈছে, একেবাৰে ওপৰ উঠাই উঠাই থৈ দিছে। আৰু এইটো এটা, এইটো এটা, এইটো এইটো যে যি সৰু, যি অকণমানি বনাইছে ও, চাওকচোন যি সৰু সৰু বনাইছে মায়ে, মানে আমনি নালাগে নেকি, হাতে নিবিষায় নেকি, যি সৰু সৰু বনাইছে চাওকচোন, বাৰু বহুত বনাইছিলে তেনেধৰণৰ, মানে বহুত কেইটামান ঘৰলৈ লৈ যোৱা হ'ল আৰু মানুহো লৈ মানে ভাল দেখি লৈ গৈছে সজাবলৈ বুলি। বহুত ডাঙৰ ডাঙৰ খালৈ বনালে, একদম বহুত ডাঙৰ, মানে আচৰিত লাগি যাব, আজিকালিতো খালৈ তেনেকৈ পোৱা নাযায় আৰু দেখা পোৱা নাযায়, খুব আগতে বহুত ওলাই হ'লে খালৈ বুলি ক'লে মাছ ধৰিবলৈ যাওক কৰিবলৈ, কিন্তু বহুত দিনৰ মূৰত মায়ে যি আইডিয়া উলিয়ালে খালৈ, মানে বহুত ডাঙৰ ডাঙৰ বনালে, আপোনালোকক সেইবোৰ দেখুৱাবলৈ নহ'ল আৰু মানুহেও ভাল লাগি লৈ গ'ল। আৰু এতিয়া সৰু সৰুবোৰ আছে, ভাল লাগে। আৰু এইফালে কিছু পুৰণি হ'ল, বহুত দিন হ'ল আৰু থৈ থৈ,
মানে পুরোনা হয়ে গেল আপনার গৃহস্থ মানে তাত চড়াই সজা দরেও লাগে আর কুকুরা সজা বলে কৈছে মায়ে সরু সরু বনায় থাকছে মানে একটা সরু নিলোগে বড় ধুনিয়া আর এটা আপনার দেখাইছো কুকুরা সজা একদম মানে কিছু নয় ঢাকনি চাকনি লগাইছে মানে এ আছে কুকুরা সজা কিনা কবি বস্তু থয় মায়ে দুটা সাজি থাকছে আৰু আৰু এটা বস্তু আপোনালোকক দেখাইছো চাওক বৰ ডাঙৰকৈ সাজি থৈছে ইয়াতো কিছু বস্তু সোমাই থৈছে সাজি দেখাইছো আপোনালোকক ৰ'ব যি অকণি অকণি খালৈ লোৱাচোন লোৱা এইটো এটা দেখি হাঁহি উঠে সঁচাকৈ ভালো লাগে ধৰা আৰু এয়া দেখিছে নাই কি সুন্দৰ আৰু আছে এয়া আৰু এটা আছে এয়া সকলোতকৈ সৰু এইটোৱে ৰ'বা ৰ'বা আছে ৰ'বা চাই লওঁ চাওকচোন আপোনালোকে দেখুৱাই দিয়া সঁচাকৈ বহুত বহুত ধুনীয়া একদম এইবোৰ মানুহে তেনেকৈ বনাবলৈ আমনিদায়ক হ'ব কিন্তু আমাৰ মায়ে মানে সেইবোৰ বস্তু বনাই বহুত বহুত ভাল পায় আৰু সৰুৱে হওক ডাঙৰে হওক বহুত ডাঙৰ ডাঙৰ বনাই থৈছিলে কিন্তু এতিয়া কিছুমানে বহুতে লৈও গ'ল সেইটো কাৰণে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ কিছু সৰু সৰু বস্তুবোৰ থৈ গৈছে আৰু সেই সৰু সৰু বস্তুবোৰ আপোনালোকক দেখুৱালোঁ মানে মায়ে এইবোৰ বনাই বহুত ভাল পায় আৰু সেইবোৰ বনালে কি হয় মনটো বহুত ভাল লাগে অকলে থাকে যে আৰু সেইটো কাৰণে টাইম পাছো কৰে আৰু এইবোৰ বনাই মনটো ভালো লগাই থাকে আৰু অকলে অকলে বনাই হোৱাৰ পিছত হাঁহিও থাকে গতিকে সঁচাকৈ ভাল লগা এটা কিছু মায়ে এইবোৰ আইডিয়া উলিয়ালে আৰু বনাই থাকে সেইবোৰকে টাইম পাছ কৰি আৰু মই ফোন কৰিলেও মায়ে অকল মানে এইবোৰকে বনাই থাকে শুনি পাওঁ মানে আৰু তেনেধৰণৰ বস্তু বহুতে আমাৰ ল'ৰাটো লৈও গ'ল ভাল লাগি আৰু বহুত বহুত মানুহে আহি আহি লৈ গ'ল মানে একেবাৰে মাজুলী পালেগৈ লখিমপুৰ পালেগৈ ধেমাজি পালেগৈ তেনেধৰণৰ মানে খালৈ বস্তুবোৰ লৈ গৈ বহুত দূৰ দূৰণিত পালেগৈ মানে ইমান ধুনীয়া ধুনীয়া বনাইছিলে আপোনালোকক সেইবোৰ দেখুৱাব নোৱাৰিলোঁ বাৰু কিছুমানে ঘৰত থাকি যোৱা সেইবোৰে দেখুৱাইছোঁ আপোনালোকক আৰু সেয়াই আজি সেইবোৰকে দেখুৱালোঁ আৰু মাক চিনাকি কৰাই দি মায়ে এতিয়া মানে এফালে গৈছে গতিকে আপোনালোকক চিনাকি কৰাই দিবলৈ নহ'ল আৰু মোৰ ভিডিঅ'টো ইমানতে মই সামৰণি মাৰিছোঁ আকৌ পুনৰ লগ পাম আকৌ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আজিলৈ আহোঁ বাই বাই।